লুটি লুটি বতাহৰ লগত মিলি গল মাইনাও। গিৰিয়েক হোমেন স্বৰ্গীয়াৰীৰ সৈতে অন্তৰ্ধান হোৱা মাইনাওক বিচাৰি হাবাথুৰি খাইছে আৰক্ষীয়ে। আনফালে কষ্টপাৰ্জিত ধন হেৰুৱাই মূৰে কাম নকৰা হৈছে বিনিয়োগকাৰীৰ। সোমবাৰে নিশা খঙৰ ভমকত মাইনাও ব্ৰহ্মৰ ঘৰৰ তলা ভাঙি লুটপাত চলালে একাংশ বিনিয়োগকাৰীয়ে। মঙলবাৰে পুৱালৈকে বহা থক মাইনাওৰ ঘৰৰ সামগ্ৰী ঠেলাৰে নিজৰ ঘৰ পোৱালেগৈ বহুজনে। এই খবৰ পাই দণ্ডাধীশৰ সৈতে মাইনাওৰ ঘৰত উপস্থিত হল মুছলপুৰ আৰক্ষী। 4 ঘণ্টা ধৰি দণ্ডাধীশৰ সৈতে আৰক্ষীয়ে তন্ন তন্নকৈ অনুসন্ধান চলালে লুটপাত চলা মাইনাৰ ঘৰত। কিছুমান নথি পত্ৰ পোৱা গৈছে, যোনখিনি চিজ কৰা গৈছে, আৰু এতিয়া গোটেই কম্পাউণ্ডটো গোটেইখিনি আমি চিল কৰি দিছোঁ। একালত মুছলপুৰতে তামোল পাণৰ দোকান আছিল মাইনাৰ। তীৰৰ বুকি হিচাপে এক্সট্ৰা ইনকামো আছিল মাইনাৰ। মোৰ পিছফালে থকা এই দোকানখনৰ পৰাই মহাপ্ৰবঞ্চক মাইনাও ব্ৰহ্মই চলাইছিল লুণ্ঠন। প্ৰায় 100 কোটি টকাৰো অধিক টকা লুণ্ঠন কৰি সম্প্ৰতি পলাতক অৱস্থাত আছে মাইনাও ব্ৰহ্ম। আৰু 2 টকামান ঘটিবলৈ পাণ তামোলৰ দোকানতে বটলত ভৰাই অবৈধভাৱে পেট্ৰল আৰু ডিজেলো বিক্ৰী কৰিছিল মাইনাওৱে। এনে ব্যৱসায়ৰ সমান্তৰালকৈ 8 বছৰ আগৰ পৰা ট্ৰেডিং আৰু বিনিয়োগৰ টোপ দি হাজাৰ হাজাৰ লোকৰ পৰা 100 কোটি টকা সংগ্ৰহ কৰিলে মাইনাওৱে। হাতে হাতে বান্ধিলে বান্ধিলে টকা লৈ মাইনাওৱে বিনিয়োগকাৰীৰ হাতত তুলি দিছিল ব্লেংক চেক আৰু দলিল। প্ৰতিমাহে 6% হাৰত লাভৰ অংশ দিয়াৰ প্ৰলোভন দিছিল মাইনাওৱে। কিন্তু হাতত খমখমীয়া নোটৰ বান্ধিল কৰাৰ পিছত বিনিয়োগকাৰীক ধন উভতাই দিবলৈ এলাহ কৰা হল মাইনাও ব্ৰহ্মই। আজি দিন কাইলৈ দিন কৰি কৰি 1.5 মাহ পূৰ্বে গিৰিয়েক হোমেন স্বৰ্গীয়াৰীৰ সৈতে অন্তৰ্ধান হৈ গল মাইনাও ব্ৰহ্ম। এখেতৰ ছোৱালী এজন আছে, কাৰোবাৰ ৰিলেটিভৰ ঘৰত এখেতে ৰাখি থৈ গৈছে। এতিয়া নিজে ক'ত পলাই আছে এইটো আমি ক'ব নোৱাৰোঁ। প্ৰশ্ন হয়, মুছলপুৰৰ দৰে ঠাই এটুকুৰাৰ পৰা মাইনাও ব্ৰহ্মই কেনেকৈ লুটিব পাৰিলে 100 কোটি টকা? তীৰৰ বুকি আৰু ডিজেল পেট্ৰলৰ অবৈধ ব্যৱসায় কৰা মাইনাওৱে ট্ৰেডিং আৰু বিনিয়োগৰ নামত 100 কোটি টকা লুটা কথা কিয় গম নাপালে মুছলপুৰ আৰক্ষীয়ে? সিমানৰ পাছত মুছলপুৰ আৰক্ষীয়ে মাইনাও ব্ৰহ্মক কৰায়ত্ত কৰাৰ আশা এৰি দিছে ভুক্তভোগীয়ে। কাজেই আইন হাতত তুলি লৈছে একাংশ বিনিয়োগকাৰীয়ে। মুছলপুৰৰ পৰা মনোহৰ ৰাজবংশী ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।